বুঝি বলে নাই ডাইরেক্ট কথা জাম বলি কছো জামে আর ও ও পাছত কিবা না করিম না হয় কাইলৈ তই যাব না লাগে কি হর ফিনিশিং টাচ দি আপুনি হেই হুনকাল করক এনেও বহুত হইছে বড়া করি তাহক কেতিয়াবার পৰা ৰৈ আছে গাড়ি আহিল বুলে আহিল তেওঁ কথা বাদ দিয়ে আমার তো রেপুটেশনের কথা চিন্তা করব লাগিছিল ও বড়া এই সুমুখনত গেলে একদম পেস্টিস কমি যাব হে হেৰা আজি ঠাই সলনি করে বহিব লাগবে বুঝছা কত বা বেশি মানুষ হয় ইমান একটা আইডিয়াও নাই নয় কামাখ্যাতে মানুষ বেশি হয় বলে শুনেছো এটা রাইজে মুখেই পয়সা দিবনে মন্দিরত অরিহনাই দিব পাণ্ডায়ও পয়সা লয় নহয় আকো আজিকালি হেৰি চিনাকি মানুষে দেখিলে কি হব ভাবিব দহতিয়ে শিল্পী পেঞ্চন লবলৈ আহি ভিখারী হল ভাবিবলৈ দিয়া ভিখারী হয় না নহয় মই জানো নহয় ঐ মানুহটো ঐ আসনা নাই ঐ ঘরত কোনবা আহিলে কোনো সোমাই হ ও তন্তে দুটা ইয়াতে আছা ভালে হৈছি দে আজি কাকতিৰ চোতালত মিটিং এখন আছে ঐ তই যাব লাগিব মিটিং কিহৰ মিটিং বিচাৰ হব আমি গতাই খপাই লখাই ডিসিশন লবা লাগিব কিহৰ বিচাৰ আমি একো বুজা নাই হেৰি আমাৰ কিবা অপৰাধ হল নেকি ঐ তন্তৰ একো অপৰাধ হোৱা নাই ঐ এই তোৰ ওপৰত যে নাথে অত্যাচাৰ কৰিছিল তাৰে বিচাৰ হব কি হেৰা মানুহবোৰে কেনেকৈ গম পালে গোটেইখন ৰাজহুৱা হৈ গ'ল মইতো ক'ব নোৱাৰো মই কাকোৱে কোৱা নাছিলো অৱশ্যে এদিন মালিকনীক কথাটো কৈছিলো মানে ওলাই গ'ল তোমাক মই কিমান দিন কৈছো কথাবোৰ বহল কৰি নাথাকিবা একো লাভ নাই ঐ তই হেন কাকুলি নহ'ব নহয় মাইকী মানুহ মিশাৰ ওপৰত অত্যাচাৰ হ'ব আৰু আমি চকুমুটি থাকিম হেৰি চাওক একো অত্যাচাৰ কৰা নাই আৰু সেইবোৰ বিচাৰ কৰিবলগীয়া একো নাই তই মনে মনে থাক তই মতা মানুহ হয় মাইকী মানুহৰ অপমানৰ কথা কি বুজি পাবি তেনেকৈ কিয় কৈছে এওঁটো মোৰ পৰ নহয় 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 আহিব লাগিব ইখন চোতালতহে আমি গতাই খপাই মিলি নাথৰ এগেঞ্চত কি কৰিব পাৰোঁ তাৰে আলোচনা কৰিম তই কিন্তু বাধা নিদিবি তই বাধা দিলে তোৰ ওপৰতে কেছ হ'ব মই যাওঁ এতিয়া গম পালা কথাবোৰ এনেকৈ বহল হৈ ৰাজহুৱা হৈ যায় তাৰপাছত দেখিব মানুহে তাত মচলা লগাই গোগ ৰাখে গেলিছে টিভি বাতৰি কাকত সকলোতে তোমাৰ বাতৰি প্ৰকাশ হ'ব হেৰি কি কৰিম এতিয়া যাবা নহ'লেতো উপায় নাই যে এনেকে বিচনাত পৰি আছ অফিচলৈ নাযাওঁ নেকি হা নাযাওঁ নাযাওঁ মানে যাবলৈ মনেই নাই মোৰ অ মন নাই বুলিয়ে অফিচ নোযোৱাকৈ থাকিব পাৰি নেকি কচোন পাৰি অতি বেছি কিডাল হ'ব চাকৰিটো যাব যাওক ৱাই ইমান কষ্ট কৰি চাকৰিটো পাইছ সেইটো নপঠিয়াবি হেৰ আৰু চা বিয়াখন পাতিবলৈ লৈছ বহুত কাম আছে বহুত যা যোগাৰ আছে বিয়া এখন পতাটো এই মুখৰ কথা নহয় নহয় গম পাইছ নাই কি মুখৰ কথা নহয় তাৰমানে মই বিয়া পাতিব নোৱাৰিম বুলি ভাবিছা নেকি কিচে মূৰ্খ এটা ল'ৰা জন্ম দিলো নহয় মই হেৰ বিয়া পাতি ছোৱালী এজনী অনাটোৱে ডাঙৰ কথা নহয় নহয় বহুত যা যোগাৰৰ কথা আছে কিমান সোবা যোগাৰ কৰিবলৈ আছে খবৰ আছে তোৰ আকৌ সোণাই দোকানৰ ওচৰলৈ যাবলৈ আছেই ৰুলি খাৰু আঙুঠি এইবিলাক অকণমান ডাঙৰ কৰি আনিব লাগিব ডাঙৰ মানে বহুত শকত নেকি শকত মানে নহয় শকত মানে কি জান মানে মোৰ জোখটোৱে ষ্টেণ্ডাৰ্ড মোৰটো এটা ষ্টেণ্ডাৰ্ড জোখ তাই মানে মোতকৈ অকণমান ক্ষীণ তথাপিতো কিমান শকত জানিব লাগিছিল নহয় এটা কাম কৰো কাইলৈ মই যাওঁ তাৰ গোটেই জোখমাখিনি মই ভালকৈ লৈ আনিব লাগিব নালাগে মই যাওঁতে ব্লাউজ হাতৰ খাৰুৰ জোখ আঙুঠিৰ জোখ চব লৈ আহিছো চবটো নিজেই কৰিলা মোৰ কৰিবলৈ কি থলা তোৰ বহুত কাম আছে দেউতাৰ আহিল তাৰপিছত ৰবলৈ সময় নাই অ তই যা সোনকালে যা মোৰ আকৌ মিটিং এখন আছে এতিয়া মিটিং কিহৰ মিটিং এই দহুতিয়ানীৰ কথাটো লৈও আমাৰ ইয়াতে মানে দহ বাৰগৰাকীমান মানুহ গোট খাব খাই পেলাই কথাটো আলোচনা কৰিব কেনেকৈ কি কৰিব পৰা যায় তাকে বুইছনে এই শইকীয়ানীক মাতিহে খেলি মেলি কৰি দিলে সেইজনী আহিলে মানে কিবা এটা কৰিবই খেলি মেলি জান নাই আৰু আমাৰ চোতালতে কথাটো পাতিবৰ কাৰণে মই যাবলৈ ওলাইছোঁ নহ'লে মই নগ'লোহেঁতেন আৰু তই উঠ তই আদেই সোনকালে দেৰি কৰি নাথাকিবি সোনকালে ভাত ঠাণ্ডাই হ'ব নহ'লে বৰ কিবা এটা চিন্তা হৈ গৈছে দেই এই ৰেকচুৱেলি মোৰ লগত বিয়া হ'বলৈ মন আছে নে নাই পিছত বিয়া হৈ আহিব মোক ক'বহি মা দেউতাই জোৰ কৰাৰ কাৰণেহে তোমাৰ লগত বিয়া হ'লো তেতিয়া তেৰিকা যি হ'ব হ'ব আৰু এইখনৰ ওপৰতে এৰি দিছোঁ আৰু হেৰি
দিব মনি অথনিৰে পৰা ইমান দেৰি বহি আছো মোৰ কেবাখনো মিটিং আছে এ অলপ খৰধৰ কৰক কথাবোৰ আগতে জানি লওঁচোন হয় নে নহয় অ আগতে একো কব নোৱাৰি নহয় হয় হয় আমি বহুত কাম পেলাই থৈ আহিছো হেই বৰমণি আপুনি আসল মানুহগৰাকীক মাতক আক অ হয়তো ৰ মই মাতি আনো ৰ বুজিছে এবুৰে মানুহগৰাকীৰ ছাল হ'ব পাৰে নাথৰ পৰা কিবা হৰকাবৰ বাবে কাকুতিৰ ছাল হ'ব পাৰে নাথক বদনাম কৰিবৰ বাবে বুজিছেনে আমি মানে গুটেখিনি মিলি পেলাই আপোনালোক আহিলে নে আহিলো আহিলো থাকে বুজিছেনে মই কামৰ পৰা আজৰিয়ে হ'ব পৰা নাই অ ৰ'ব ভাল খবৰ এটা দিয়াই নাই নহয় আমাৰ ল'ৰা যে মোৰ তাৰ বিয়া পাতিছো মানে কাটিৰ শেষৰ ফালে পতাটো খাটাং বৰ ভাল খবৰ আমি কিন্তু জোৰণত যাম হেৰি নহয় বিয়াৰ আকৌ কথাহে ওলাই থাকে বিয়াখন পিছে নহয়গৈ হয়তিয়ানী আপোনাৰ কি হৈছিল সকলোখিনি কথা কৈ দিয়ক অপৰাধীক এনেকৈ সাৰি যাবলৈ দিব নোৱাৰি নহয় মই মানে কাম কৰিবলৈ গৈছিলোঁ কাম কৰি থাকোঁতে তেওঁ গাতে গাটো লগাই দিয়েহি মই আঁতৰি আঁতৰি যাওঁ একো পাৰোঁতে আহি মোৰ হাতখনতে ধৰিলেহি তাৰপিছত মই হাতখন আছাৰ মাৰি ওলাই গুচি আহিলোঁ হেৰি হাতখন বেয়া উদ্দেশ্যত নধৰিবওতো পাৰে হেৰি শইকীয়ানী আপুনি কি কথা কৈছে চাওকচোন কি কৈছে নাথে দহুতীয়ানীৰ হাতখনত ধৰি গীতা পাঠ কৰিব খুজিছিল নেকি অ তই ঠিকে কৈছা দে একেবাৰে জমাই দিছা আপুনি কথা আখাৰ সঁচাই কৈছেনে মিছা কোৱা নাইতো কিয় এনে কম বাৰু আঠখেলীয়া নামঘৰৰ শপত মিছাকৈ আঠখেলীয়া নামঘৰৰ শপত খাই নক'বচোন আপোনাৰ এনে কি চেহেৰা আছে যে নাথ ভুল যাব এইবোৰ চব আপোনাৰ নাথৰ পৰা পইচা সৰকোৱাৰ ফন্দি তেনেকৈ নক'ব দেই মই তেনেকুৱা মাইকী মানুহ নহয় হেৰি শইকীয়ানী আপুনি কি কথাবোৰ কৈ আছে বাৰু কওকচোন হা আপুনি মানুহজনীক কেলে এনে বদনাম দিছে মোৰ চবকে জনা আছে কি প্ৰমাণ আছে নাথে তেনেকুৱা কৰিছে বুলি এখেতে নিজেওতো হাতখনত ধৰিব পাৰে হেৰি এখেত কেনেকুৱা তিৰোতা আমি জানো জানো কাকুতিৰ ভাড়াঘৰত থকা এখেতৰ কেইদিন হৈছে নাথ ইয়াৰ স্থানীয় মানুহ গাঁৱত গৈ সুধিবগৈ লাগিব ঘটনাটো কি আছিল এই মিছা মিছিকে এই চৰিত্ৰহীনাজনীৰ কাৰণে আমি আমাৰ সময়বোৰ নষ্ট কৰিব নোৱাৰো নহয় হয়নে নহয় বাৰু হেৰি ব্ৰহ্মণী লাভ নাই বুজিছে মাইকী মানুহ হৈ মাইকী মানুহজনীৰ দুখ নুবুজিলে মতাখিনি আৰু কি বুজিব মানুহজনীক কিবা এটা সুবিধা কৰি দিম বুলি ভাবি অপমানহে কৰা হ'ল নেকি হৈ ঐ মোৰ বিৰাট ভুল হৈ গ'ল থিতিৰি মই মন দিবলৈ আছে কিটো পইচা দি দিম চব ঠিক হৈ যাব কাৰিকৰ পেণ্ডেল এইবিলাক একো চিন্তা কৰি লাভ নাই ঐ পইচা দি পোৱা বস্তুবিলাক বাৰু হ'ব কিন্তু সকলো কাম পইচা দিটো কৰিব নোৱাৰি না অ ছোৱালী ঘৰক মতাটো নিয়ম নেকি নিয়মটো আকৌ মাতিবই লাগিব এই ইমান দূৰলৈ গৈ কোনে মানুহ মাতিব ভাড়াঘৰ আগবঢ়াইছে বিস্ক ফাৰ্মৰ টপ গোল বিস্কুটত চীজৰ আচল সোৱাদ আমুল দ্য টেষ্ট অফ ইণ্ডিয়া গুড নাইট এডভান্স এক্টিভ প্লাছ মিন্ট্ৰা দ্য ৰোড ষ্টাৰ ইণ্ডিগো পেইণ্টছ ডট প্ৰুফ এণ্ড ৱাটাৰ প্ৰুফ হকিন্স নাইল শ্বেম্পু ৰূপা ফ্ৰণ্ট লাইন ইয়াৰ আৰাম কা মামলা হে অপ পাইয়ে 25 ৰুপিজ কা টুথব্ৰাছ মুফ্ত
65 rupees ke Anchor White toothpaste ke saath Doritos Dinosaur SBI Life Pulse Candy Lia Agarbatti Unibig Cookies Try new best ever complan for twice x growth Honda CB Shine Kya Shine hai Indica Kesh Kala CT100 Self Start Winkies The Kick Specialist TVS Jupiter Cycle Agarbatti Quaker Oats Fuel for the Real Fit Officer Choice Nestle Maggi Airtel Postpaid Promise Aru Kala Heat লোক সকল ঠিকে আছে নে আ সব ঠিকে আছে বাটত খালি গালি কোনে অকমান জ্বলালে আর এই বড়া দেউ আর কুলটা ধাবা দেখিলে সিহ লহ লগা খালি খাব লাগে মই বাপরে দুখনমান শুকান রুটি খুয়াই দিছো নহয় নহয় বাটৰ কথা বাদ দিও আপুনি তার কথা ককছুন ঠিক আছে তেওঁলোকৰ ভকত বহিল আমাৰ ভকত বহিল ভূপেন আৰু হৰেণে যি কৰিলে কৰিলে মোক যি ধৰণে কৰিব দিলে মই একনিষ্ঠভাৱে কৰিলোঁ এতিয়া কথা হ'ল চবৰে মিলাই মিলি আঠ নবে মূৰটো ঠিক হ'ল হ'ব দিয়ক আমাৰনো কি তেওঁলোকে যি কয় আৰু নাই নাই তেনেকৈ নক'বা বহুত কাম বাকী আছে হে হেই নহয় শুনক অ' কি হ'ল মুখখন ফুলাই আছ এই আঠ নৱেম্বৰ বাইশ বাতি এই কিবা বোলে নে ছাতি এই নহয় বাইশ কাতিত দিন ঠিক কৰি থৈ আহিছো হলে কিডাল হ'ল মোৰচোন তাহাঁতৰ ঘৰলৈ যোৱা বাটটো মাৰি থৈ আহিলা উফ ৰাম ফলত এখন কথা পাতিয়ে থাক বিয়াৰ আগতেই যদি কথাবিলাক পাতি শেষ কৰ বিয়াৰ পিছৰ যিটো চাৰ্ম যিটো মজা সেইটো ক'ত পাবি হা দেখিছন নাই দুনিয়াৰ প্ৰেম কৰি বিয়া হোৱাবিলাকৰ কাজিয়াই কাজিয়া হ'ব দিয়ক এইবিলাক নাপায় ক'ব শুন বিয়াৰ দিন ঠিক হ'ল নহয় এতিয়া চব কথা বাদ দি বিয়াৰ যোগাৰত মন দে মই মন দিবলৈ আছে কিটো পইচা দি দিম চব ঠিক হৈ যাব কাৰিকৰ পেণ্ডেল এইবিলাক একো চিন্তা কৰি লাভ নাই ঐ পইচা দি পোৱা বস্তুবিলাক বাৰু হ'ব কিন্তু সকলো কাম পইচা দিটো কৰিব নোৱাৰি না যেনে মানুহ মাতাটো আৰে পইচা দিলেই মানুহ মাতা সম্ভৱ হয় জানো বিয়াৰ কথা কাৰোবাৰ হতুৱাই মাতিলেও নহ'ব নহয় কিছুমানক নিজে মাতিব লাগিব ইয়ে হয় আমাৰ জেঠায়েতো নিজে গৈ নামাতিলে নাহে তাতোকৈ ডাঙৰ কথা হৈছে আমাৰ গাঁওখন আমাৰ গাঁৱৰ মানুহখিনিক মই নিজে গৈ মাতিব লাগিব আৰু সময়নো আছে হাতত কেইদিন হেৰা এটা কাম কৰোঁ বুইছা কালিয়ে মই গাঁৱলৈ যাওঁ গাঁৱৰ মানুহখিনিক নিজে মাতোঁ ওচৰৰ যিমান মিতিৰ কুটুম্ব আছে সকলোকে মাতোঁ দুই তিনিদিন সময় লাগি যাব ইয়ে অকল আপোনাৰ বংশৰ মাতিলে নহ'ব নহয় সেইসকল আহিব অকল খাবলৈ বিয়াখন তুলি ধৰিব মোৰ নিজৰবোৰেহে মোৰখিনিকো মাতিব লাগিব নিজে ৰ'বা কি কৰিবলৈ ওলাইছা মই একো গম পোৱা নাই আৰু মানুহ দুনুহ মাতিবা পিছত আকৌ আগৰ নিচিনা নহয়তো ঐ তামোল পাণ পেলোৱাৰ পিছত এই ধৰণৰ কথা ক তোমালোক মাক বাপেকেহে কথা পাতিছা মইচোন ছোৱালীৰ লগত ফেচ টু ফেচ কথা পাতিবলৈ নাপালোঁ কিছুমান কথা ক্লিয়াৰ হৈ ল'ব লাগিছিল ন মই কিন্তু পিছত পিটন খাবলৈ নাই ছোৱালীজনী ফটোখন দেখিলে তেনেকুৱা যেন লাগে নেকি কিমান কি আমাৰ শুশ্ৰূষা কৰিছে কিমান শ্ৰদ্ধা কিমান ভক্তিভাৱ আমাৰতো সকলোৱে শলাগিছে বৰাই কিন্তু মাকজনীক বৰ ভাল পাইছে আহোঁতে বাটত কৈয়ে আহিছে বেছ সাদৰী হেনো সাদৰী জীয়েকক এতিয়াও মোৰ লগত কথা পাতিবলৈ নিদিয়ে আৰা হ'ব দিয়া বুইছা নাই সেইটোকে কৰোঁ মই এটা কাম কৰোঁ কাইলৈকে গুচি যাওঁ গৌতমক ফোন কৰি অফিচৰ ছুটীৰ কথা কওঁ আৰু আমাৰ গাঁৱৰ বুঢ়াক দেউতাক দেউতাক ফোন এটা কৰি জনাই দিওঁ আচ্ছা মোৰ ফোনটো ফোনটো ক'ত হে মই কি জানো মোৰ এইডালক সুধি দিলা হৈ নাই বাইশ কাটি হ'লে ফালে হাতত নখ লেখি থাকিব নালাগে তই এতিয়া যা দেউতাক অকলে কষ্ট কৰিবলৈ নিদিবি কামবিলাক ভগাই ল বুজিছ নাই কি কৈছো বাইশ কাটিলে গ'লে ৰাতিপুৱাই আহিছো কালি লগ নাপালোৱে নহয় কওকচোন কওক ছোৱালী ঘৰ কেনে দেখিলে ছোৱালী কেনেকুৱা দেখিলে ভাল ভাল বহুত ভাল আটাইতকৈ ভাল লাগিল হয়নে বৰ সাদৰী মানুহ দেই খুবেই ভাল লাগিল ছোৱালীৰ মাকৰ লগত কথা পাতিয়ে মই চব গম পাই গ'লো নহয় বৰ সাদৰী দেই
ঘরে আহি গৈছে নে গোটেই রাতি মনত পড়ি আছে এক শিকুত টোপনি মারিব পড়া নাই ছোৱালী মাক ইমান সাদৰী মানুহ না মোৰ জীৱনত এনেকুৱা মাইকী মানুহ মই লগেই পোৱা নাই বুঝিছে নে কাকতীয়নী মুখত কিবা এটা আছে হে কাকতি কিন্তু ভাগ্য দেই এনেকুৱা বিয়নী পাইছে মোৰ যদি ল'ৰা পোৱালী অকণমান থাকিলহেঁতেন মই কি জানি তাৰ পৰাই আনিলোহেঁতেন হয়নে বাৰু বাকীবোৰ কেনেকুৱা দেখিলে আৰে ছোৱালীৰ মাকক চোৱাৰ পিছত আৰু কি চাবলৈ থাকিল মানে বাকী ঘৰ বাৰী এইবোৰ মানে বাকী একো নাচালেই নেকি কাৰোবাক কাৰোবাক লগ পাইছিলো নেকি মানে বিয়নীৰ লগত কথা পাতি থাকোঁতে কাৰোফালে চাবলৈ সময়েই নেপালোঁ বুঝিছে কাকতীয়নী ইমান আদৰ সাদৰ কৰি অপায়ন কৰিছে নহয় অঁ সেই নহয় বিয়ালৈ মাতিব লাগিব নহয় কাক কাক মানে ছোৱালী ঘৰক অঁ এইটো এটা নিয়ম অঁ ছোৱালী ঘৰক মতাটো নিয়ম নেকি নিয়মটো আকৌ মাতিবই লাগিব ইমান দূৰলৈ গৈ কোনে মানুহ মাতিব কিয় মই কিয় মই মাতি থৈ আহিম মুনৰ বিয়াখনত যদি ইমান কোনো কষ্ট কৰিব নোৱাৰো তেনেহলে মই কিহৰ বৰাটো হল হে অ কাকতীয়নী ভাগ্য দেই পিয়নীৰহে ভাগ্য হল হেৰি আপুনি বহক মই এখেত ওলাইছে নেকি চাই মই বাহিৰতে হৈছো চোতালখন অকণমান চাওঁ পেণ্ডেলটো ক'ত কেনেকৈ স্থাপন কৰিব পাৰি তাৰে হিচাপ এটা কৰোঁ নহয় জানো বাৰু পিয়নী নে আমাৰ হ'বলগীয়া শাহু এৰা বুইছা আমাৰ হৃদয় একেবাৰে জিনি পেলালে তুমি কিন্তু বিৰাট ভাগ্যৱান দেই তোমাৰ শাহুৰ ইমান ভাল ছোৱালী পাইছা চাবা চাবা দুফালা নেকি নাই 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 আহিলানো ক'ৰ পৰা হা ক'ৰ পৰা আহিলা এই কলিতাদাৰ ওচৰৰ পৰা আহিলোঁ ৰ'ব ছোৱালীজনী কালি কেনেকুৱা পালে সুধি আহিলোঁ আপুনি কেনেকুৱা পালে বহুত ভাল হে তোমাৰ হ'বলগীয়া শাহু এৰা বুইছা আমাৰ হৃদয় একেবাৰে জিনি পেলালে তুমি কিন্তু বিৰাট ভাগ্যৱান দেই তোমাৰ শাহুৰ ইমান ভাল ছোৱালী পাইছা শাহু কথা বাদ দিয়ক ছোৱালী কেনেকুৱা পালে সেইটো কওক বহুত ভাল হে টিকবল ধা ওলাই মাতি মাক ভালেহে জি এক কাজি বুজা নাই মাক ভাল হলে ছোৱালী ভাল হবই হেৰা বৰ ভাল ঘৰৰ ছোৱালী পাইছা হে তাৰমানে আপুনি অকল মাককে চালে ছোৱালীজনী নাচালে চালো সকলো ভাল কিহে বৰাদেউ ৰাতিপুৱাই ওলালিহি যে এক মিনিট বিয়নীৰ কথা নুলিয়াব কিন্তু কালি গোটেই বাটটো বিয়নী বিয়নী শুনি শুনি মাথা গৰম হৈ গৈছে এ ৰ'ব হে আপোনাৰহে হ'বলগীয়া বিয়নী আপুনি ভালহে পাব লাগে এ হ'ব কিনো দেখিলে আপুনিহে জানে অই মুন তোক মই বিচাৰি আছোঁ মোৰ তিনি চাৰিদিনমান লাগি যাব পাৰে বেছিও লাগিব পাৰে গতিকে গোটেই কামবিলাক আগুৱাই থবি অঁ মতাৰ কামটোৰ লগে লগে আৰম্ভ কৰিব লাগিব ঠিক আছে সেই দায়িত্ব মই লৈছোঁ মুনৰ ছোৱালী ঘৰৰ মানুহ মতাৰ দায়িত্ব মোৰ আচ্ছা সেইখিনিহে দায়িত্ব ল'ব পালে মোৰ প্ৰথম কথা মই ৰংপুৰ প্ৰেছত চিঠিৰ ড্ৰাফ্টটো দি থৈ আহিছোঁ তই নামটো ভৰাই দিবি দৰাৰ নামৰ ঠাইত মোৰ নাম কি তোমাৰ নাম নভৰাব হে তেৰিকা মাক বাপেকৰ নামত আমাৰ নামটো ভৰাই দিবি বাকী চালে তই গম পাবি মই প্ৰেছৰ আপাটোক কি নাম আছিল ভদ্ৰ অসভ্য নহয় অভদ্ৰ ভদ্ৰ তাক কৈ থৈ আহিছোঁ তাক লগ ধৰিবি বাবুল আহিলে চোতালখন দেখুৱাই দিবি আৰু কাৰিকৰৰ পৰা লিষ্টখন ল'বি যি পাৰ মানুহ মাতি যাবি ৰৈ থাকিবলৈ সময় নাই সময় নাই সময় নাই অৰে বৰাদেউ আপুনি কিন্তু আহি থাকিব দেই খবৰ লৈ থাকিব কিবা কাম থাকিলে কৰিব আৰু শুনক বিয়নীক মাতিবলৈ আপুনিয়ে যাব মনটো ভাল লাগি গ'ল নহয় হ'ব দিয়ক মই আৰু দেৰি নকৰোঁ বুজিছেনে শুনা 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 এনেকৈ গুচি গ'ল নহ'ব নহয় পইচা দি থৈ যোৱা চব পইচা মাৰ হাতত আছে তেওঁৰ পৰা লৈ পেলাই খৰচ কৰিবি বাকীবিলাক মই দিম বৰাদেউ মই আহোঁ দেই বিয়নীক বিছনাৰ ওপৰত
সর্বজন আমার অবসন ভাড়া ঘর কিছু কথা শুনা বিবরণ ভাড়াঘর আগবঢ়ালে বিস্ক ফার্মর টপ গোল বিস্কুটত চিজর আসল সোয়াদ আমুল দ্য টেস্ট অফ ইন্ডিয়া গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস মিন্ট্রা দ্য রোড স্টার ইন্ডিগো পেইন্টস ডট প্রুফ অ্যান্ড ওয়াটার প্রুফ হকিন্স নাইল শ্যাম্পু রূপা ফ্রন্টলাইন আরাম কা মামলা হ্যাঁ পাইয়ে 25 রুপিস কা টুথব্রাশ মুফ 65 রুপিস কে অ্যাঙ্কর হোয়াইট টুথপেস্ট কে সাথ টোরিটস ডাইনাসোর এসবিআই লাইফ পালস ক্যান্ডি লিয়া আগরবত্তি ইউনিবিক কুকিজ ট্রাই নিউ বেস্ট এভার কমপ্লান ফর টুয়াইস এক্স গ্রোথ হন্ডা সিবি শাইন ক্যা শাইন হ্যায় ইন্ডিকা কেশ কালা সিটি 100 সেলফ স্টার উইঙ্কিজ দ্য কিক স্পেশালিস্ট টিভিএস জুপিটার সাইকেল আগরবত্তি কুইকার রোডস ফুয়েল ফর দ্য রিয়েল ফিট অফিসার চয়েস নেসলে ম্যাগি এয়ারটেল পোস্টপেড প্রমিস আর কালাহিত।